স্বাগতম, মই দীক্ষিত শর্মা আৰু এই মুহূৰ্তৰ ব্ৰেকিং নিউজ দিব ওলাইছো। গোৱালপাৰাত মাদ্ৰাছা উচ্ছেদ সাময়িকভাৱে স্থগিত ৰখা হৈছে। এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাব ওলাইছো। গোৱালপাৰাত সাময়িকভাৱে মাদ্ৰাছা উচ্ছেদ কাৰ্যসূচী স্থগিত ৰখা হৈছে। বিগ ব্ৰেকিং এই মুহূৰ্তত গোৱালপাৰা জিলা প্ৰশাসনত এই সিদ্ধান্ত গ্ৰহণ কৰিছে। আভ্যন্তরীণ অসুবিধার বাবে এই উচ্ছেদ সাময়িকভাবে স্থগিত রাখার কথা উল্লেখ করা হয়েছে। উচ্ছেদ চলার কথা এই মুহূর্তে একটা ব্রেকিং নিউজ আমি আপনার জানাই আছো। গোয়ালপাড়াত প্রশাসনে সাময়িকভাবে স্থগিত রাখিছে মাদ্রাসা উচ্ছেদ অভিযান। সবিশেষ তথ্য লৈ আমার সঙ্গে সংযুক্ত হয়েছে মঞ্জুর, আমার গোয়ালপাড়ার সাংবাদিক। মঞ্জুর, মই আপনার ওসরে আইছো আর সাময়িকভাবে যে স্থগিত রাখার সিদ্ধান্ত গ্রহণ করা হয়েছে কিহর বাবে মঞ্জুর? কব লাগিব যে আজি যিহেতু মাদ্ৰাছাখন উচ্ছেদ কৰাৰ যি কথা আছিল আৰু সাময়িকভাৱে গোৱালপাৰা জিলা প্ৰশাসনে এই মাদ্ৰাছাখন উচ্ছেদ কৰাৰ কাৰণে বিৰত ৰাখিছে, কাৰণ এই মাদ্ৰাছাখন উচ্ছেদ কৰা অতি দুৰ্গম এলেকা আৰু সেইকাৰণে লাগে এই মাদ্ৰাছাখন উচ্ছেদ কৰাৰ কাৰণে আজি বন্ধ ৰাখিছে। আৰু দেখা পোৱা গৈছে যে এই মাদ্ৰাছা এখন দেহাদে ঘাটি স্বৰূপ আছিলে। এইখন মাদ্ৰাছা জালালুদ্দিনে 2019 চনত নিৰ্মাণ কৰিছিল আৰু 2019 চনত নিৰ্মাণ কৰি এজনৰ এজন জেহাদীৰূপী শিক্ষক নিযুক্তি দিছিলে এইখন মাদ্ৰাছাত। আৰু তাৰ পৰিপ্ৰেক্ষিতত এই মাদ্ৰাছা গোৱালপাৰা জিলা প্ৰশাসনে উচ্ছেদ কৰা যি পৰিকল্পনা কৰিছিল সেইখন আভ্যন্তৰীণ অসুবিধাৰ কাৰণে আজিৰ দিনটোত মাদ্ৰাছাখন উচ্ছেদ কৰা বন্ধ ৰাখিছে আৰু পৰৱৰ্তী সময়ত উচ্ছেদ অভিযান চলাব বুলি জানিব পৰা গৈছে। আৰু যিহেতু অতি দুৰ্গম এলেকা গোৱালপাৰা জিলাৰ যি মৰণৈ থানাৰ অতি দুৰ্গম এলেকা আৰু চৰত এই দাৰোগাৰ চৰত এই মাদ্ৰাছাখন আছিল আৰু এই মাদ্ৰাছাখনৰ পৰাই জালালুদ্দিনে নিৰ্মাণ কৰি পেলাই এই নামনি অসমত যি কাৰ্যকলাপ সেয়া বিয়পোৱাইছিল আৰু ইজনৰ পিছত আনজন জেহাদী গ্ৰেপ্তাৰ কৰাৰ পিছত ন ন তত্ত্ব পোহৰলৈ আহিছিল আৰু তাৰ পিছত পৰিপ্ৰেক্ষিতত দেখা পোৱা গৈছে যে এই মাদ্ৰাছাখন উচ্ছেদ কৰাৰ কাৰণে যি ই কৰিছিল আৰু আজি আভ্যন্তৰীণভাৱে এই মাদ্ৰাছাখন উচ্ছেদ কৰাৰ কাৰণে বন্ধ ৰাখিছে গোৱালপাৰা জিলা প্ৰশাসনে। হয় দীক্ষিত শৰ্মা, হয় ধন্যবাদ জনাইছো মঞ্জুৰ। এয়া সবিশেষ তথ্য আমাৰ গোৱালপাৰাৰ সাংবাদিকে জনালে যে সাময়িকভাৱে মাদ্ৰাছা উচ্ছেদ স্থগিত ৰখা হৈছে গোৱালপাৰাত। ব্ৰেকিং নিউজ আমাৰ সাংবাদিক মঞ্জুৰে জনালে, গোৱালপাৰাৰ সাংবাদিক, প্ৰশাসনে সাময়িকভাৱে স্থগিত ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, গোৱালপাৰাত সাময়িকভাৱে স্থগিত ৰখা হৈছে মাদ্ৰাছা উচ্ছেদ।